প্ৰসংগ তৃতীয় লিংগ আৰু আয়ুষ্মান ভাৰত আঁচনি। লিংগ পৰিৱৰ্তন খৰচ আওতালৈ আহিব লাগে আয়ুষ্মান ভাৰত আঁচনি। স্বাতী বিধান বৰুৱাৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন গুৱাহাটী উচ্চ ন্যায়ালয়ত। সময়ে সময়ে নিজৰ অধিকাৰ লাভৰ দাবীত ৰাজপথত এইদৰেই প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছিল কিন্নৰ তথা ট্ৰান্সজেণ্ডাৰসকলক। উচ্চতম ন্যায়ালয়ে কিন্নৰসকলক তৃতীয় লিংগ আখ্যা দি প্ৰদান কৰিছিল সাংবিধানিক অধিকাৰ, কিন্তু এতিয়াও তৃতীয় লিংগৰ লোকসকলৰ অভিযোগ চৰকাৰে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশসমূহ মানি চলা নাই। এই অভিযোগেৰেই এইবাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ স্বাতী বিধান বৰুৱাৰ। এইবাৰ বিধান বৰুৱাৰ আদালতত প্ৰাৰ্থনা, চৰকাৰে তৃতীয় লিংগৰ লোকক সুবিধা দিয়ক আয়ুষ্মান ভাৰত আঁচনিৰ। ট্ৰান্সজেণ্ডাৰ আৰু তৃতীয় লিংগৰ জনসংখ্যা অসমত আছিলে 11,374, কিন্তু যেতিয়া খানাপাৰাত ৰোল আউট হৈ আছিলে সেই সময়তো ট্ৰান্সজেণ্ডাৰক ইনক্লুড কৰা নাছিলে। পৰৱৰ্তী সময়ত যেতিয়া আমি ট্ৰান্সজেণ্ডাৰৰ লগত কথা পাতিলোঁ বস্তুখিনি, তেতিয়া কোনো এজন ট্ৰান্সজেণ্ডাৰো এই ফেচিলিটিৰ পৰা মানে বঞ্চিত হৈ আছিল। তো সেইকাৰণে আমি সেইটো ৰাজহুৱা স্বাৰ্থজড়িত আবেদনত কোৰ্টৰ সন্মুখলৈ আনিছোঁ আৰু কোৰ্টে ইতিমধ্যে আজি হিয়াৰিং আছিলে, কোৰ্টে আমাৰ পেটিশ্যনটো এডমিট কৰিছে। আদালতত বিধান বৰুৱাৰ আবেদন লিংগ পৰিৱৰ্তন খৰচ আওতালৈ আহিব লাগে আয়ুষ্মান ভাৰত আঁচনিৰ, কাৰণ এই অস্ত্ৰোপচাৰ বহু ব্যয়বহুল। লিংগ পৰিৱৰ্তন চাৰ্জাৰী বা ছেক্স ৰিএচাইনমেণ্ট চাৰ্জাৰী যিবিলাক ট্ৰান্সজেণ্ডাৰে কৰে বা বহুতে হয়তো এই ফাইনেন্সিয়েল কষ্টিঙৰ বাবে সেই প্ৰচেছটো বা সেই চাৰ্জাৰীটো কৰিব নিবিচাৰে বা কৰিব নাপায় বা ইচ্ছা কৰিলেও কৰিব নোৱাৰে কাৰণ ফিনেন্সিয়েলি ছাপৰ্ট নাথাকে। যদি চেণ্ট্ৰেলি স্পনচাৰ্ড এই স্কিমৰ ভিতৰত সেই কোটেশ্যনখিনি ইনক্লুড কৰিছে তেনেহ'লে ট্ৰান্সজেণ্ডাৰক কিয় আঁতৰাই ৰখা হ'ল? গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশেৰে গঠিত খণ্ড বিচাৰপীঠে এই গোচৰটো শুনানি গ্ৰহণ কৰি চৰকাৰলৈ জাৰি কৰিছে জাননী। আগন্তুক 8 সপ্তাহৰ ভিতৰত আদালতত চৰকাৰে দিব লাগিব আদালতৰ জাননীৰ উত্তৰ। লক্ষণীয় হ'ব এই তৃতীয় লিংগৰ এই প্ৰাৰ্থনাৰ প্ৰতি কি সঁহাৰি দিয়ে উচ্চ ন্যায়ালয়ে। কেমেৰা পাৰ্চন সঞ্জয় তালুকদাৰৰ সৈতে মাধৱ দাস, DY365।